Sesa presents Family Number One. Suliye hokulu homoyai dur kore. Sesa, mur sulir bishekhoggo. Powered by Mr. Noodles and co-powered by RFL Plastics. In association with Sona Bath Fittings, Blackstone, Santos Riddhi Siddhi Boutique, L. Gopal Jewelers, Orange Resort and D. Creation Garment Studio. Sesa presents Family Number One. Powered by Mr. Noodles, co-powered by RFL Plastics in association with L. Gopal, Santosh, Blackstone, Riddhi Siddhi Boutique and Sona Bath Fittings, D. Creation Garment Studio. আপোনালোকক স্বাগতম জনাইছো মই বৈকুণ্ঠ প্ৰিন্সে এটা নতুন খণ্ডলৈ আপোনালোকে চাই আছে ৰেঙনি টিভিৰ অতি প্ৰিয় অনুষ্ঠান ফেমিলি নাম্বাৰ 1 আৰু মোৰ লগত আজি আছে ৰেনুকা তনুকা মনুকা কোনটো তনুকা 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 আজি মোৰ লগত আছে আপোনালোকৰ লগত আজি তনুকাই বহুত কথা পাৰিব আৰু আমাৰ লগত আছে আজি দুটাকৈ ফেমিলি বহু দূৰৰ পৰা আহি আমাৰ মাজত উপস্থিত হৈছে বিভিন্ন কৰ্মব্যস্ততাৰ মাজত আমাৰ লগত আছে রাও ফেমিলি আৰু দেউৰী ফেমিলিৰ কেইবাগৰাকী সদস্য আমাৰ মাজলৈ আহিছে আৰু রাও ফেমিলি আপোনালোকক প্ৰথমে স্বাগতম জনাইছো এই অনুষ্ঠানৰ মাজলৈ আৰু আপোনালোককো স্বাগতম জনাইছো হয় রাও ফেমিলিৰ মই গম পালো যে আপুনি এজন পুলিচ বিষয়া গতিকে আপুনি বৰ্তমান সময়ত আসাম পুলিচত কৰ্মৰত অৱস্থাত আছে গতিকে ইমান ব্যস্ততাৰ মাজত আমাৰ মাজলৈ এই আহিছে তাৰ বাবে আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছো কেনেকুৱা অনুভৱ আজি আমাৰ মাজলৈ আহি খুবেই ভাল নিশ্চয় আজি খেল খেলি যেতিয়া দুটা ফেমিলি আছে জিকি যাম বুলি আছে নিশ্চয় ফেমিলি নাম্বাৰ 1 হৈ যাবৰ মন এটা আছে নিশ্চয় আছে আছে নিশ্চয় আছে তোমালোকৰ কেনেকুৱা ভাল লাগিছে নে আহি ভাল লাগিছে মাইক্ৰোফোনটো লৈ লবা ভাল লাগিছে আৰু কোত পঢ়ি আছে তোমালোক দুজনে কেন্দ্ৰীয় বিদ্যালয় সৰপিএফ খুব সুন্দৰ আৰু বাইদেউ আপোনালোকক সকলোকে স্বাগতম জনাইছো খেলিব লাগিব আৰু হৈ যাব লাগিব ফেমিলি নাম্বাৰ 1 আৰু এতিয়া আমি আইছো দেউৰী ফেমিলি লগত নিশ্চয় তোমাৰ নামটো পিংকি দেউৰী আৰু টিকলা তোমাৰ নামটো কোৱা লাষ্ট কৰিছে ভয় খাইছা নেকি তুমি অ আপোনাৰ নামটো সংগীতা রহান সংগীতা রহান আৰু আপোনাৰ মই যোগেন্দ্ৰ দেউৰী আপুনি ক'ৰ পৰা আহিছে আৰু কি কৰি আছে মই আৰ্মিত আছো আৰ্মিত আছে আপুনি ৱাও বৈকুণ্ঠ লুক এট হিম আৰ্মি এণ্ড আসাম পুলিচ সঁচাকৈ খুব ভাল লাগিছে আজি ইমান ব্যস্ততাৰ মাজত সদায় আমাক ৰক্ষণাবেক্ষণ দি আছে যিসকলে গতিকে আমি দেউৰী ফেমিলি আৰু রাও ফেমিলিৰ মাজত আমি আৰম্ভ কৰিব লৈছোঁ আমাৰ প্ৰথমটো ৰাউণ্ড ইটোতকৈ সিটো চৰা ইটোতকৈ সিটো চৰাৰ মই প্ৰথমে ক'ব বিচাৰিছোঁ আপোনালোকক এই গেমটোত আপোনালোকৰ কনিষ্ঠতম সদস্য পৰিয়ালটোৰ কনিষ্ঠতম সদস্যজনে ভাগ ল'ব পাৰিব আৰু আমি সময় নিৰ্ধাৰণ কৰা থাকিব আৰু আমি খেলটোৰ বিষয়ে কিছু সময়ৰ পাছত আপোনালোকক দেখুৱাই দিম কেনেকৈ খেলিব লাগিব গতিকে আহকচোন আমি আজি এই দুটা ফেমিলিৰ সৈতে আৰম্ভ কৰোঁ প্ৰথমটো ৰাউণ্ড ইটোতকৈ সিটো চৰা